মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ বেতবাৰী আলিমূৰত আৰু এই বেতবাৰীৰ আলিমূৰৰ মাজেৰে পাৰ হৈ যোৱা সাতত্ৰিছ টং ৰাষ্ট্ৰীয় ঘাইপথত আজি কাহিলী পুৱাতে এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এখন অত্যাধিক কয়লা বুজাই কঢ়িওৱা ট্ৰাক এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথতে বাগৰি পৰে মই সেই ট্ৰাক পাব বিচাৰিছোঁ এয়া হৈছে শিৱসাগৰ বেতবাৰীৰ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য আৰু এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথতে এই ধৰণে এখন কয়লা পৰিবাহী ট্ৰাক ইয়াত দুৰ্ঘটনাগ্ৰস্ত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই এইধৰণে পথৰ ওপৰতে বাগৰি পৰে বাগৰি পৰে এই ট্ৰাকখন আৰু এই ট্ৰাকখনৰ নম্বৰ হৈছে মই দেখুৱাইছো ইউ পি ডাবল টু টি এইট টু নাইন টু এই কয়লা পৰিবাহী ট্ৰাকখন আমি জানিব পৰা মতে মাঘেৰিটাৰ পৰা যোগী গোপা অভিমুখে গৈ আছিলে আৰু এই সাতত্ৰিশ টং ৰাষ্ট্ৰীয় ঘাইপথত এই ধৰণে বাগৰি পৰে মই দেখুৱাইছো অত্যাধিক কয়লা বুজাই কঢ়িওৱা অনা বুজাই কঢ়ি অনা কঢ়িওৱাই অনাৰ পল ফলতে আচলতে এই ট্ৰাকখন নিয়ন্ত্ৰণ হেৰুৱাই এই ধৰণে বাগৰি পৰে বুলি আমি জানিব পাৰিছোঁ ইতিমধ্যে এই ট্ৰাকখনত থকা এজন চালকো আহত হৈছে মই এই সন্দৰ্ভত ইয়াত যি ড্ৰাইভাৰ আছে

कोयला ऐसे ही होगा मतलब कहने का पैंतालीस जो भी होगा थार्टी थ्री ऐसे ही होगा गुवाहाटी जो गोपा कहाँ से मार्केटा से, मार्गेटा से। मालिक गाड़ी का टॉपिक में कोयला किसका था उन्होंने ट्रांसपोर्टर का नाम है नबीसम ट्रांसपोर्टर का हसन नाम है यहाँ पर जो ड्राइवर है है।, आई है, उनको भी आइए मुझे भी आई है। का नाम हुए बोले थे दवा एक ने दे दिया तो फिर बोला से एक सरा कराना उसमें अभी तक पुलिस आई नहीं? अभी नहीं आई है पुलिस, पुलिस आई नहीं, नहीं अभी तरफ ये कोयला का मालिक कौन है कोयला का मालिक तो उसमें अपने मतलब कहने का मार्केट में হয় দেখুৱাইছো মই পুনৰ এইখিনি হৈছে কয়লা আচলতে কয়লাৰ যিমান পৰিমাণৰ ইয়াত আনিব পাৰে এইখন ট্ৰাকত তাতোতকৈ আচলতে অত্যাধিক ইয়াত বুজাই কঢ়িয়াই আনিছিলে যাৰ ফলত এই ধৰণে নিয়ন্ত্ৰণ হেৰুৱাই এই ধৰণে পথত বাগৰি পৰে এইখিনি মই দেখুৱাইছোঁ কিন্তু অতি আশ্চৰ্যকৰ বিষয় যে এই পৰ্যন্ত ইয়াত এই ট্ৰেফিক আৰক্ষী কিন্তু আৰক্ষী উপস্থিত হোৱা নাই সাধাৰণতে দেখা যায় যে কোনো এখন সৰু বাহনো যদি পথত বাগৰি পৰে ট্ৰেফিক আৰক্ষী আহে আৰক্ষী আহি পৰীক্ষা নিৰীক্ষা কৰে কাগজ পাতি সঠিকভাৱে আছেনে নাই কিন্তু এইখন পুৱা চাৰি বজাতে আজি কাহিলি পুৱা চাৰি বজাতে এই ইয়াত বাগৰি পৰিছিলে কিন্তু তাৰপিছতো আৰক্ষী আহি উপস্থিত হোৱা নাই বৰ্তমান দহ বাজি গ'ল কিন্তু আৰক্ষী উপস্থিত হোৱা নাই গতিকে ইয়াক লৈ প্ৰশ্ন উত্থাপন হৈছে যিহেতু বিভিন্ন সময়ত আচলতে এই ধৰণে আচলতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আহিছে যে এই সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথৰী অধিক বুজাই কঢ়িয়াই আচলতে এনেধৰণে বহুবাৰ আচলতে কয়লা পৰিবাহী ট্ৰাক এই শিৱসাগৰ বেতবাৰীত দুৰ্ঘটনাগ্ৰস্ত হৈছে বিভিন্ন সময়ত আন যাত্ৰীও আহত হৈছে কিন্তু তাৰপিছতো এই কয়লাসমূহ কি ধৰণে লৈ যাবলৈ সক্ষম হয় অবৈধভাৱে এনেধৰণে অত্যাধিক বুজাই কঢ়িয়াই কি ধৰণে লৈ যাবলৈ সক্ষম হয় তাক লৈ প্ৰশ্ন উত্থাপন হৈছে কাৰণ ইয়াত যি এন ভি আই আছে সেইধৰণে এনফৰ্চমেণ্ট বিভাগ বিশেষকৈ এনফৰ্চমেণ্ট বিভাগেও এই ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ নলয় সাধাৰণতে জোখতকৈ অধিক বুজাই কঢ়িয়াই নিলে আন যান বাহনসমূহ এম ভি আই দলে তেওঁলোকে নথি পত্ৰ পৰীক্ষা কৰি জৰিমনা বিহে গাড়ী জব্দ কৰে কিন্তু কয়লা পৰিবাহী ট্ৰাকসমূহ তেওঁলোকে জব্দ কৰিবলৈ সক্ষম সক্ষম নহয় অপ্যায় কঢ়িওৱা কঢ়িয়াই অনাৰ ফলত পিছতো আচলতে নীৰৱ দৰ্ দৰ্শক হৈ থাকে পৰিবহন বিভাগ সেইধৰণে আন প্ৰশাসন তথা আৰক্ষী ইয়াৰ কাৰণ কি তাৰো উত্তৰ আচলতে সৰ্বসাধাৰণ ৰাইজে বিচাৰিছে